এভৰি ওৱান গুড মৰ্ণিং আজি এখন শেষৰটো সংবাদ আজি আমি মন্দিৰত যাৰ কাৰণেও গৈছোঁ ৰেডি হৈ আছোঁ বৰ্তমান তাৰ পৰা যাত্ৰা আৰম্ভ হ'ব ভিতৰতো চাই থাকক সৰু মন্দিৰত যাওঁ কি যাওঁ দেখাই আছোঁ গোটেইখিনি এয়া আহি আহি আমি বৰ্তমান নলবাৰী টাউনৰ একদম ওচৰতে লাগি থকা এই মন্দিৰটো পাই গ'লোঁ এই মন্দিৰটোৰ ভিতৰলৈ আমি সোমাম তাৰপিছত আপোনালোককো দেখাই আছোঁ গোটেই পৰিৱেশটো এইখিনিয়ে হ'ল সেই মন্দিৰটোৰ ভিতৰৰ ভাগ তাত আজি বহুত বেছি মানুহ হৈছে ভাওনৰ শেষৰটো সোমবাৰ কাৰণে এইটো অকল বাবাৰ উপাসনা স্থানেই নহয় ইয়াত একেলগে হনুমান মন্দিৰো আছে আৰু এইটো হ'ল এটা শিৱ যোনটো মূৰ্তি বনোৱা হৈছিল নলবাৰীত একদম বহুত বেছি অকল আৰু এইটোৱেই হৈছে সেইটো মূৰ্তি যোনটো নেকি নতুনকৈ বনোৱা হৈছে বেছি বছৰ হোৱা নাই বাৰু তথাপিতো কিছু টাইম হ'ল বৰ্তমান বনাই থকাই হৈছে ছাইডৰ কিছু অংশ আৰু মেইন আশ্ৰমখন যি হৈছে এইখিনি অংশই হৈছে মেইন আশ্ৰমখনৰ মূৰ্তিটো অলপ দূৰত আছে আশ্ৰমখনৰ পৰা বেছি দূৰ নহয় বাৰু পিছতে লাগি আছে কিন্তু মেইন আশ্ৰমখন হৈছে এইখন এইখন আগৰ পৰাই ইয়াত আছে বহু বছৰ পুৰণা এখন আশ্ৰম হয় আজিলৈ বিদায় যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ